গৰাখহনীয়া ডিব্ৰুগড়ৰ গৰাখহনীয়া পৰিদৰ্শন কৰিলে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে ব্ৰহ্মপুত্ৰৰ গৰাখহনীয়াই কেনেদৰে কালৰূপ ধাৰণ কৰিছে কেনেদৰে নৈপৰীয়া লোকসকললৈ ভাবুকি নমাই আনিছে ব্ৰহ্মপুত্ৰৰ গৰাখহনীয়াই তাক লৈ শংকিত হৈ পৰিছে লোকসকল কেন্দ্ৰীয় মন্ত্ৰী কেন্দ্ৰীয় বন্দৰ জাহাজ মন্ত্ৰী সৰ্বানন্দ সোণোৱালে জল পৰিবহণ মন্ত্ৰী জলপথ মন্ত্ৰী সৰ্বানন্দ সোণোৱালে গৰাখহনীয়া পৰিদৰ্শন কৰিলে আৰু এই গৰাখহনীয়া পৰিদৰ্শন কৰাৰ পিছত কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে ৰাইজক কেনেদৰে আশ্বস্ত কৰিলে ৰাইজক কি মন্তব্য কৰিলে ৰাইজক কেনেদৰে আশ্বস্ত কৰিবলৈ চেষ্টা কৰিলে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে ডিব্ৰুগড়ৰ সাংসদগৰাকীয়ে সেয়া আমি আপোনালোকক এই মুহূৰ্তত শুনিব খুজিছোঁ ডিব্ৰুগড় চহৰৰ মাইজানৰ পৰা একেবাৰে আইথানলৈকে যি খহনীয়াৰ ফলত ডিব্ৰুগড় চহৰলৈ ভাবুকি নামি আহিছে আৰু ইয়াৰ উপৰিও ডিব্ৰুগড় কৃত্ৰিম বানৰ বাবে ডিব্ৰুগড় চহৰৰ যোৱা দিনবিলাকত যিমানখিনি অসুবিধা হৈছে এই সকলোবিলাকৰ স্থায়ী সমাধানৰ বাবে মই পূৰ্বতেও কৈছিলোঁ যে আই আই টি গুৱাহাটীৰ যোগেদি এই বিষয়টোৰ ক্ষেত্ৰত স্থায়ী সমাধানৰ বাবে পৰামৰ্শ লোৱা অত্যন্ত দৰকাৰ তাৰ বাবে কাৰিকৰী দিশত তেখেতসকলে গোটেই বিষয়টো অধ্যয়ন কৰিব ষ্টাডি কৰিব আৰু অসম চৰকাৰক তেখেতসকলে পৰামৰ্শ দিব আৰু ইতিমধ্যে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যেনেধৰণে আমাক কৈছিল কথাখিনি তেনেধৰণে তেখেতে লিখিতভাৱে আই আই টি ডাইৰেক্টৰক এই কামত আত্মনিয়োগ কৰাৰ বাবে অনুৰোধ জনাইছে আৰু আমাৰ আৰ্বান মিনিষ্ট্ৰী এই ক্ষেত্ৰত দায়িত্বশীল মিনিষ্ট্ৰী হিচাপে থাকিব গতিকে আজিও মই মথাউৰি কেইবাটাও স্থানত চালোঁ আৰু এ ডি পিৰ যিটো প্ৰজেক্ট লোৱা হৈছে 350 কোটি টকাৰ প্ৰায় 350 কোটি টকাৰ এই প্ৰজেক্টটোৰ ইতিমধ্যে টেণ্ডাৰ হৈ গৈছে আৰু বিভিন্ন স্থানত ইয়াৰ কাম অতি শীঘ্ৰে আৰম্ভ হ'ব আৰু আই থানৰ ওচৰতো কেইবাটাও স্থানত য'ত নেকি খহনীয়া তীব্ৰ ৰূপত গঢ় লৈ উঠিছিল গতিকে সেইবিলাকো বন্ধ কৰিবৰ কাৰণে ইতিমধ্যে মই চাই আহিছোঁ যে তাত জিঅ'বেগৰ কামো চলি আছে গতিকে আমি আশা ৰাখিছোঁ যে নিশ্চিতভাৱে অসম চৰকাৰ ভাৰত চৰকাৰৰ যৌথ প্ৰচেষ্টাত আগন্তুক দিনত ডিব্ৰুগড় ঐতিহাসিক চহৰখনক নিৰাপত্তা দিব পৰা যাব আৰু সমান্তৰালভাৱে চাবুৱা চহৰখনৰ বাবেও ড্ৰেইনেজ ছিষ্টেম কেনে হোৱা উচিত এই ক্ষেত্ৰতো আই আই টিৰ তৰফৰ পৰা নিশ্চিতভাৱে উচিত পৰামৰ্শ পোৱা যাব আৰু তেনেধৰণে উদ্যোগ বা পদক্ষেপ গ্ৰহণ কৰা হ'ব ফৰ ছাষ্টেইনেবল চলিউশ্যন অৰ্থাৎ যি সমস্যাটো আছে এই সমস্যা যাতে স্থায়ী সমাধান হয় দুদিনমানৰ কাৰণে নহয় আৰু ডিব্ৰুগড় ডি টি পি ড্ৰেইনটোৰ যিমানবিলাক জাবৰ জোঁথৰ এতিয়াও জমা হৈ আছে এইবিলাক পৰিষ্কাৰ কৰিব লাগিব আৰু ভৱিষ্যতৰ দিনত আই আই টিৰ পৰামৰ্শ লৈ মই ভাবোঁ যে সঠিকভাৱে মাষ্টাৰ প্লান যিখন ডিব্ৰুগড়ত আছে ইয়াত ড্ৰেইনেজ বিষয়টোৰ ক্ষেত্ৰত আমি বিজ্ঞানসন্মতভাৱে পদক্ষেপ ল'বই লাগিব আৰু ডিব্ৰুগড় চহৰৰ জনসাধাৰণক আৰু চাবুৱা চহৰৰ জনসাধাৰণক নিশ্চিতভাৱে কৃত্ৰিম বানৰ পৰা পৰিত্ৰাণ দিব লাগিব খবৰৰ বাবে যোগাযোগ কৰক 7099017330 আৰু 7099017110 নম্বৰত।